আমি দুৱাৰ মুকলি কৰোঁ। কবি দেৱকান্ত বৰুৱা। আমি দুৱাৰ মুকলি কৰোঁ। মোৰ মেজৰ ওপৰত এখন ছবি আছে, নিকোলাছ ৰৰিকৰ। নাম তাৰ নাম আমি দুৱাৰ মুকলি কৰোঁ। কিহৰ দুৱাৰ? পূবৰ নে পশ্চিমৰ নে দক্ষিণৰ যমৰ দুৱাৰ, নে মহাপ্ৰস্থানৰ আমন্ত্ৰণ মুখৰিত উত্তৰাপথৰ সিংহদ্বাৰ? মই কবি দেৱকান্ত। যৌৱনৰ বিয়লি বেলিকা, বাটৰ কাষত বহি খন্তেক বাথোন, দেখিছো সপোন আজি দীঘল বাটৰ, অন্তহীন বিফল বাটৰ। জিৰণি ঘৰত শুনো হাঁহি খিকিন্দালি, ঠাই ক'ত জিৰণিৰ? ৰুদ্ধতাৰ দুৱাৰ মুখত জনতাৰ হেঁচা ঠেলা, দুৱাৰ মুকলি ক'ত? জানো জীৱনৰ উদ্ভ্ৰান্ত ছন্দৰ তালে উতলা কৰিছে মোক, জানো মোৰ গতি নাই গতিৰ বাহিৰে, কিন্তু যাত্ৰাৰ শেহত ক'ত মুকলি দুৱাৰ? পাম জানো সিংহদ্বাৰ প্ৰাণৰ ছন্দত মোৰ, বাদুলি সঁচাৰ যাৰ মেল খাব নিজে নিজে যৌৱনৰ নিমন্ত্ৰণ যাচি? ভ্ৰমিলো বহুত বাট, পেৰুত ইংকাৰ সতে সোণৰূপ খটুৱা পালকিত, মৰণ মধুৰ সেই যৌৱনৰ বিৰাট যজ্ঞত, মেক্সিকোত ঢালিলো আহুতিময় ৰূপ কোঁৱৰৰ সতে ৰূপহীৰ নৃত্যৰ ছন্দ। নিনেভাৰ পাখি লগা সাৰৰ আগত অসুৰৰ বিজয় উৎসৱ, তাতো যোগ দিলো মই। পুণ্যোদ্যান বেবিলন, ইন্নানাৰ মন্দিৰৰ দুৱাৰ দলিত প্ৰেমাকাংক্ষী শত দেৱদাসী, প্ৰেমাঞ্জলি কৰিলো গ্ৰহণ দেৱদাসী ৰাজকুঁৱৰীৰ। কত ৰং ধেমালিৰে কৰিলো পাতনি ডেকা গাভৰুৰ সতে, উৎসৱ তলিত মই সমুদ্ৰস্তনিত সেই সুনিকৃত। ভ্ৰমিলো বহুত বাট, কিন্তু দুৱাৰ মুকলি ক'ত? বন্ধ দেখো সকলো দুৱাৰ, দুৱাৰ মুকলি মাথো অচল ছবিৰ, কিতাপ দমত থকা নিকোলাছ ৰৰিকৰ এখন ছবিৰ।